কামাখ্যাৰ পৰা কামাখ্যা মন্দিৰত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অম্বুবাচীৰ আজ নিবৃত্তিৰ লগে লগে খোলা হ'ল মা কামাখ্যাৰ দুৱাৰ আৰু এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে কামাখ্যা মন্দিৰত নিশা 2:29 অম্বুবাচীৰ নিবৃত্তি হোৱাৰ পিছতে এয়া উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু লগত পত্নী নিকি ভূঞা শৰ্মা থকা দেখিবলৈ পোৱা গৈছে আমি দৃশ্য দেখুৱাইছোঁ পোনপটীয়াকৈ আপোনালোকক কামাখ্যাৰ পৰা আমাৰ সাংবাদিক মনোৰঞ্জন দত্ত আছে কামাখ্যাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমাক দেখুৱাই আছে মনোৰঞ্জনে আৰু অম্বুবাচীৰ নিবৃত্তিৰ লগে লগে খোলা হ'ল মা কামাখ্যাৰ দুৱাৰ আৰু মা কামাখ্যাৰ দুৱাৰ খোলাৰ পিছতে কামাখ্যা মাৰ আশীৰ্বাদ ল'বলৈ মাৰ আশীৰ্বাদ ল'বৰ বাবে মুখ্যমন্ত্ৰী শপতকীক উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আমাৰ সাংবাদিক মনোৰঞ্জন দত্ত আছে আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰত হয় মঞ্জুশ্ৰী ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতৰ পত্নী ৰিণিকু ভূঞা শৰ্মাৰ সৈতে ইতিমধ্যে কামাখ্যাৰ দেৱালয়লৈ প্ৰৱেশ কৰিছে নিউজ লাইভ দৰ্শকলৈ দেখিবলৈ পাইছে যিহেতু আজি মা কামাখ্যাৰ দুৱাৰ মুকলি কৰা হৈছে দুৱাৰ খোলা হৈছে পুৱতি নিশা 2:29 9 ছেকেণ্ডত আজি নিবৃত্তিৰ সময় গতিকে এই সময় অতিক্ৰম কৰাৰ পিছতেই আজি দুৱাৰ খোলা হৈছে কিন্তু ভক্তসকলৰ কাৰণে দৰ্শনাৰ্থীৰ কাৰণে এতিয়া দুৱাৰ বন্ধ হৈ আছে যিহেতু ক'ভিডৰ এক পৰিস্থিতিৰ মাজে এতিয়া বিশ্ববাসীয়ে যথেষ্ট যুঁজিবলগীয়া হৈছে